আজি আমি কৰিম ক্লাছ 6 অনুশীলনী 1 6 নম্বৰটো এজন ছাত্ৰক 6953 সংখ্যাটোক 68ৰে পূৰণ কৰিবলৈ দিয়াত ছাত্ৰজনে 68ৰ ঠাইত ভুলতে 86 লিখি পূৰণটো কৰিলে তেওঁ শুদ্ধ উত্তৰতকৈ কিমান কম বা বেছি পালে কি কৈছে আমাক এজন ছাত্ৰক 6953 অংকটোক 68ৰে পূৰণ কৰিবলৈ দিয়াত ছাত্ৰজনে 68ৰ ঠাইত ভুলতে 86 লিখি পূৰণটো কৰিলে কিমান দি কৰিব দিছিলে 68 দিয়াক পূৰণ কৰিব দিছিলে আমি এটা হিত অংক কৰিব লাগিব নেক্সট তেখেতে কিহেদি কৰিলে 86 দি কৰিলে তেওঁ শুদ্ধ উত্তৰটোতকৈ কিমান কম বা বেছি পালে এটো আমাৰ পিছৰ পাৰ্টটো প্ৰথম আমাৰ মেইন পাৰ্টটো হ'ব আমাৰ আপুনি পূৰণ কৰিব লাগিব 6953 68 দি পূৰণ কৰিব লাগিব নেক্সট আমাৰ 6953 86 দি পূৰণ কৰিব লাগিব আমি প্ৰথম এটো কৰি লওঁ Question number 6 সমাধান দিয়া আছে কি দিয়া আছে ছাত্ৰজনক পূৰণ কৰিব দিয়া হয় 6953 into 68 answer কিমান আহিব আমাৰ ইয়াত answer আহিব 47284 actually মই answer বোৰ আগতে উলিয়াই ৰাখিছো কাৰণ ভিডিও বনাবৰ সময়ত answer বোৰ উলিয়াই পেলাই ভিডিও কৰিবৰ কাৰণে maths বোৰ কৰি পেলাই ভিডিও বনাবৰ কাৰণে অলপ অসুবিধা হয় আৰু দীঘল হ'ব ভিডিওটো সেইবাবে ছুটি হোৱাৰ বাবে maths আগতে কৰি ৰাখো ঘৰতে অংকবোৰ যাই কাৰণে answer মই কৰি পাতি দিওঁ তোমালোকে পূৰণটো কৰি চাব পাৰা ইয়াতে ইয়াক এই সংখ্যাটোৰে পূৰণ কৰি চাবা answer সেমে আহিব 472804 নেক্সট তেখেতে কিহেৰে কৰিলে ছাত্ৰ জনে পূৰণ কৰে কিহেৰে কৰিলে 6953 into কিমান কৰে 86 কৰে ইয়াৰ answer কিমান আহিব ইয়াৰ answer আহিব তোমালোকৰ 59798 ইমান আহিব এটা আমাক কি বুলি সুধিছিলে আমাৰ answer দুটা পালো পূৰণ কৰিব দিছিল কি হয় পূৰণ কৰিব দিছিল ইয়াক তেখেতে পূৰণ কৰিলে এইটোতে ঠিক আছে এতিয়া তেওঁ শুদ্ধ উত্তৰটোতকৈ কিমান কম বা বেছি পালে তেখেতে শুদ্ধ উত্তৰতকৈ কিমান কম পালে বা বেছি পালে ঠিক আছে তেখেতে শুদ্ধ উত্তৰটো কিমান কম পালে বা বেছি পালে ছাত্ৰজনে শুদ্ধ উত্তৰতকৈ কিমান কম বা বেছি পালে বুলি কৈছে তেখেতে কিমান পালে ইমান আৰু হ'ব লাগিছিল কিমান ইমান অৰ্থাৎ আমাৰ এই ডাঙৰ সংখ্যা আমি আগতে এইটো পাতো 958 ইমান মাইনাছ কিমান আহিব জাগা নহাৰ কাৰণে মই তল লিখিছো তোমালোকে কাষত লিখি ল'ব পাৰা minus 47 না এইটো 47280 অৰ্থাৎ এইটো answer ইমান মাইনাছ ইমান কৰি দিলে কিমান আহিব আমাৰ ইয়াতে answer আহিব আমাৰ ইয়াতে 125154 ইমান আহিব answer ইমান পালে অৰ্থাৎ ইমান কি পালে ইমান মাইনাছত যদি আহিলে তেখেতে পোৱা answerৰ পৰা যদি আমি হ'বলগীয়া answerটো বিয়োগ কৰোঁ যে মাইনাছত আহিলে তেনেহ'লে আমি কি কৰিলো হয় তেখেতে ইমান কম পালে
আমাৰ কি হৈছে প্লাছত আহিছে সেইকাৰণে আমি কি ক'ম এখেতে ইমান বেছি পালে কিমান পালে ছাত্ৰজনে শুদ্ধ উত্তৰতকৈ ইমান বেছি পালে ইমান বেছি পালে ঠিক আছে এবাৰ অংকটো চাই দিওঁ দিয়া আছে কি ছাত্ৰজনে পূৰণ কৰিব দিছিলে কিমানক পূৰণ কৰিব দিছিলে ইমানেৰে এই সংখ্যাটোক 68 এৰে পূৰণ কৰিব দিছিলে 6953 68 এৰে পূৰণ কৰিব দিছিলে পূৰণ কৰিলে কিমান হলে ইমানখিনি আনসাৰ হলে হয় ছাত্ৰজনে পূৰণ কৰে কিমানেৰে পূৰণ কৰে 6953 86 এৰে পূৰণ কৰে আনসাৰ কিমান আহে ইমান আহে ছাত্ৰজনে শুদ্ধ উত্তৰতকৈ ইমান বিয়োগ ইমান অৰ্থাৎ তেখেতে শুদ্ধ উত্তৰটো ইমান আছিলে তেখেতে পালে ইমানক ইমান এই সংখ্যাটোৰ পৰা এই সংখ্যাটো বিয়োগ কৰি দিলে যে আমাৰ প্লাছত আহে তেনেহ'লে আমি কম যে বেছি পালে আৰু যদি মাইনাছত আহিলে তেনেহ'লে আমি কি ক'লো হয় কম পালে প্লাছত আহিছে সেইকাৰণে আমি কি কৈছোঁ বেছি পালে বুলি কৈছোঁ ইমান তেখেতে বেছি পালে তেখেতে শুদ্ধ উত্তৰতকৈ ইমানখিনি সংখ্যা তেখেতে উত্তৰত বেছি পালে